এতিয়া আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব পৰা নাই গুলি চালনা কৰি সন্ত্ৰাসৰ সৃষ্টি কৰা ACS বিষয়া মুকুল কাথাৰক ডিফুৰ পৰা পলায়ন কৰি গুৱাহাটীত আত্মগোপন কৰি আছে কাৰ্বি আংলং স্বায়ত্ত পৰিষদৰ সচিব মুকুল কাথাৰ কিন্তু কত কেনেকৈ আছে সেই সকলো জনাৰ পিছতো মুকুলক কিয় কৰাত কৰিব পৰা নাই বাৰু আৰক্ষীয়ে প্ৰশ্ন বিভিন্ন জনৰ এতিয়াও সন্ধান নাই মুকুল কাথাৰৰ তিনিদিনৰ পাছতো আৰক্ষীয়ে কৰায়ত্ব কৰিব পৰা নাই শহুৰৰ ঘৰত গুলি চলাই বীৰত্ব দেখুওৱা কাৰ্বি আংলং স্বায়ত্ত পৰিষদৰ সচিব মুকুল কাথাৰক ডিফুৰ পৰা পলায়ন কৰিছে মুকুল কাথাৰে গুৱাহাটীত আত্মগোপন কৰি আছে ক্ষমতাৰ বলত বলিয়ান হোৱা মুকুল কাথাৰ প্ৰথম গোচৰটো পোৱাৰ লগে লগে আমি সিদিনাই নিশা মুকুল কাথাৰৰ ঘৰত আমি তেখেতক চাৰ্চ কৰিবলৈ যোৱা হয় কিন্তু তেখেত ইতিমধ্যে ঘৰত নাছিলে তেখেতক ঘৰ চাৰ্চ কৰা হ'ল আৰু গম পোৱা গ'ল যে তেখেত ডিফুত বৰ্তমান নাই তাৰপিছত আমি বেলেগ বেলেগ খবৰ লগাই গম পালোঁ যে তেখেত গুৱাহাটী ইতিমধ্যে ইয়াৰ পৰা ডিফুৰ পৰা ওলাই গৈছে মুকুল কাথাৰ ক'ত আছে কেনেকৈ আছে কিয় আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব পৰা নাই ক্ষমতাৰ অপপ্ৰয়োগ কৰা মুকুল কাথাৰ উল্লেখযোগ্য যে মুকুলৰ বিৰুদ্ধে দাখিল হৈছে দুখন এজাহাৰ এখন এজাহাৰ দিছে খুলখালি চেংপি তেৰণপিয়ে আনখন এজাহাৰ দিছে পত্নী লিণ্ডালি তেৰণপিয়ে ডিফু পি এছ কেছ নম্বৰ 43/23 আণ্ডাৰ ছেকশ্যন 341 323 506 আই পি চি আৰু যিটো পিছৰ গোচৰ ৰুজু হৈছে সেইটো ডিফু পি এছ কেছ নম্বৰ 44/23 আণ্ডাৰ ছেকশ্যন 447 294A 506 আই পি চি ৰিড উইথ ছেকশ্যন 25(1A)/27 আৰ্মছ এক্ট 22 এপ্ৰিলৰ দিনৰ ভাগতে প্ৰথমখন এজাহাৰ দিছিল খুলখালি চেংপি তেৰণপিয়ে তাৰপাছত নিয়মমতে আৰক্ষীয়ে সোধপোছ কৰিব লাগিছিল মুকুলক পাছে কাৰ্যক্ষেত্ৰত সেইদিনাই সন্ধিয়া শহুৰৰ ঘৰলৈ গৈ গুলীয়াই ট্ৰাক চলালে মুকুল কাথাৰে ইতিমধ্যে আৰক্ষীয়ে জব্দ কৰিছে মুকুল কাথাৰৰ পিষ্টলৰ পৰা ওলোৱা খালী কাৰ্টিজটো আনকি কাথাৰৰ ঘৰৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে গুলীচালনাত ব্যৱহাৰ কৰা পিষ্টলটো এছল্ট ফিজিকেলি কৰা নাই ইন্টিমিডেট কৰা বুলি কৈছে আৰু এক ৰাউণ্ড ফায়াৰ কৰিছে মাটিত আৰু আমি সেই বুলেটটো উদ্ধাৰ কৰিছোঁ ইতিমধ্যে ৰিভলভাৰ ব্যৱহাৰ কৰিছিল তেখেতে ফায়াৰ কৰিছিল সেই ৰিভলভাৰটো আমি ইতিমধ্যে জব্দ কৰিছোঁ তেখেতৰ ঘৰত আমি পাইছোঁ উদ্ধাৰ কৰিছোঁ কিন্তু ৰহস্যজনক কাৰণত গুৱাহাটীত আত্মগোপন কৰি থকা বুলি জনাৰ পাছতো কাৰ্বি আংলং আৰক্ষীয়ে কৰায়ত্ব কৰিব পৰা নাই মুকুল কাথাৰক আত্মগোপন কৰি থকা মুকুল কাথাৰৰ শিৰত বিশেষ কাৰোবাৰ আশীৰ্বাদ আছে নেকি বুলি প্ৰশ্ন উত্থাপন হৈছে ৰাইজৰ মনত ডিফুৰ পৰা নিৰ্মল থাপাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট